মাজালীত সন্দেহজনক বাংলাদেশী নাগৰিকক আটক কৰা হ'ল। ৰিহাবৰীত ৰাইজে আটক কৰিলে এই লোকজনৰ কথাই দিলে আৰক্ষী। ভুৱা নথিৰে চিম কাৰ্ডৰ আবেদন জনাইছিল হানিফ মৌলবী নামৰ লোকজনে। চিমৰ বাবে জমা দিয়া আছিল ভোটাৰ আই ডি কাৰ্ড। ভোটাৰ আই ডি পৰীক্ষণত ওলাই পৰে লোকজনৰ জালিয়াতি। ৰাইজে পিছত বাঘ মৰা আৰক্ষীক গতাই দিলে লোকজনক। ৰিহাবাৰীৰে কোনো এটা মছজিদত জোৰাভাৱে কাম কৰি আছিল এই হানিফে। Thank you.